ভিডিঅ'টো গোটেই নোচোৱাকৈ আপোনালোকে এই ভিডিঅ'টো চকু মুজি আপোনালোকে লাইক কৰিব পাৰে, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব পাৰে, কাৰণ মিষ্টাৰ বিশ্বজিতে আপোনালোকৰ বাবে লৈ আহিছে এটি সুখবৰ। আপুনিও যদি পাবজি খেলে আৰু যদি আপুনিও পাবজি বেন হোৱাৰ ভয়ত আছে, তেন্তে আপোনালোকৰ কাৰণে এটা সুখবৰ আছে যে ইণ্ডিয়াত পাবজি বেন নহয়। হয়, আপোনালোকে ঠিকেই শুনিছে, মই বিশ্বজিত আপোনালোকক স্বাগতম জনাইছো আপোনালোকৰ ইউটিউব চেনেল মিষ্টাৰ বিশ্বজিতলৈ। তো গাইজ, আজিৰ পৰা প্ৰায় এমাহমান আগত ইণ্ডিয়াৰ পৰা টিকটকক লৈ, মানে এই লিংগ চেঞ্জ কৰা এপটোক লৈ আৰু 58টা চাইনিজ এপছ আমাৰ ইণ্ডিয়াৰ প্লে' ষ্ট'ৰৰ পৰা বেন কৰি দিয়া হৈছিল, মানে প্লে' ষ্ট'ৰৰ পৰাটো ডিলিট কৰিছিল আৰু যাৰ যাৰ মোবাইলত আছিল সেইসকলৰ পৰাও ডিলিট হৈ গৈছিল, মানে বেন কৰি দিয়া হৈছিল। আৰু যোৱা পৰহি 47টা চাইনিজ এপছ বেন কৰা হৈছে। সেইবোৰ এপছ হৈছে যেনেকুৱা ক্লোন এপছ, যেনে টিকটক, লাইট, কিবা কিবি থাকে ক্লোন এপছ যিবোৰ মানে সৰু, সেইবোৰ গভৰ্ণমেণ্টৰ চকুত পৰা নাছিল বাবে বেন হোৱা নাছিল, কিন্তু এতিয়া গভৰ্ণমেণ্টে ভালদৰে চব চেক কৰি আছে আৰু চাইনিজ এপছবোৰ বেন কৰি আছে। কিন্তু এতিয়া বৰ্তমান ইণ্ডিয়ান গভৰ্ণমেণ্টে 275টা এপছ লিষ্টত আনিছে আৰু সেই এপছবোৰৰ প্ৰাইভেচিবোৰ, যিবোৰ মানে প্ৰাইভেচি থাকে আপোনালোকৰ যিবোৰ তথ্য, সিহঁতে চাইনাৰ যিটো কোম্পানী, যি গেমৰ কোম্পানী, যি এপছৰ কোম্পানী, সেইসকলে আপোনাৰ তথ্যবোৰ চুৰ কৰিব পাৰে নেকি, সেইৰ ওপৰত তেওঁলোকে ৰিচাৰ্চ কৰি আছে, ৰিভিউ কৰি আছে আৰু যিবোৰ এপছক বেয়া দেখিছে সেইসমূহ এপছ ইণ্ডিয়ান গভৰ্ণমেণ্টে বেন কৰি আছে। তো বৰ্তমান 275টা এপছ ইণ্ডিয়ান গভৰ্ণমেণ্টে চেক কৰি আছে আৰু তাৰে লিষ্টত আছিল বৰ্তমান পাবজি এপছ। আৰু সেই পাবজি এপছটো থকাৰ পিছত আমাৰ বহুত পাবজি প্লেয়াৰৰ ভাত চাত খোৱা বন্ধ হৈ গৈছে, পাবজি বন্ধ হ'ব বুলি। কিন্তু সেইসকলৰ বাবে এটা সুখবৰ আছে, কাৰণ এতিয়া আপোনালোকে পাবজি মোবাইল অন কৰিলে স্ক্ৰীণত দেখা পাব এইটো, এই নটিচখন দেখা পাব, ইয়াতে লেখা আছে যে ইণ্ডিয়া টেনচেন কোম্পানী, যিটো পাবজি গেমৰ কোম্পানী, এই কোম্পানীটো গেমৰ প্ৰাইভেচিটো আপডেট কৰিছে, মানে কিবা যদি বেয়া আছিল সেইটো ঠিক কৰিছে আৰু এতিয়া আমাৰ যদি কিবা চুৰ কৰিছিল তেতিয়া এতিয়া নকৰে। আৰু আপোনালোকে পাবজিৰ পাৰ্মিশ্যনটো চাব পাৰে, মিডিয়া অকল ভইচৰ মাইক্ৰফোনৰ পাৰ্মিশ্যনটো দিয়া আছে, কাৰণ আপোনালোকে কথা পাতিবৰ কাৰণে মাইক্ৰফোনটো লাগিব, সেইকাৰণে এইটো পাৰ্মিশ্যন দিয়া আছে। আৰু ইমান ডাঙৰ এটা গেমৰ কোম্পানী ইমান সেই নকৰে। পাবজি আচলতে 2016 চনত কম্পিউটাৰৰ বাবে লঞ্চ হৈছিল, পাবজি পিচি, যিটো অকল কম্পিউটাৰত খেলিব পাৰিছিল। কিন্তু আৰু সেই গেমটোৰ কোম্পানী আছিল কোৰিয়ান কোম্পানী, কিন্তু চাইনাৰ লগত যোগ হৈ কোৰিয়াই মোবাইলৰ কাৰণে সেই গেমটো ইনভেণ্ট কৰিছিল আৰু কোম্পানীটোৰ নাম হৈছে টেনচেণ্ট। কিন্তু কম্পিউটাৰত যিটো গেম থাকে সেইটো অন কৰিলে টেনচেণ্ট বুলি নাহে, সেইটো সেইকাৰণে এতিয়া বৰ্তমান পাবজি প্লেয়াৰৰ বাবে সুখবৰ আছে যে ইণ্ডিয়াত এতিয়া বৰ্তমান পাবজি বেন কৰাৰ আশা খুবেই কম, কাৰণ পাবজিয়ে এতিয়া আপডেট কৰি প্ৰাইভেচিবোৰ আৰু অলপ টান কৰিছে। তো এতিয়া কি হয় চোৱা যাওক, কিন্তু পাবজি বেন হোৱাৰ চান্স খুবেই কম। তো ভিডিঅ'টো সম্পূৰ্ণকৈ চালে আৰু পাবজি বেন হোৱাৰ খবৰটো পাই আপোনালোকে ভিডিঅ'টো লাইক কৰি দিয়ক আৰু আনকো জনাওক, কাৰণ বহুতে পাবজি বেন হ'ব বুলি ভাত চাত খোৱা নাই, সেইসকলক অলপ ভাত চাত খুৱাই দিয়ক ভিডিঅ'টো শ্বেয়াৰ কৰি। তো আজিৰ কাৰণে বাই বাই, মই এনেকুৱা টাইপৰ ভিডিঅ' চেনেলটোত সদায় লৈ আহোঁ, তো এনেকুৱা টাইপৰ ভিডিঅ' সদায় চাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু পাবজি খেলি থাকক। তো বাই বাই, জয় হিন্দ।